পদূলি মূৰত ৰৈ ৰৈ তোমালৈ বাট চোৱা, শাওণৰ বৰষুণ জাকত তোমাক পোৱাৰ হেঁপাহ কৰা। চঞ্চল মনত মোৰ হঠাৎ লাজে আৱৰি ধৰা, পলে পলে আমনি কৰে এনে বহু ভাৱনাই জানা, তোমাৰ সতে কথা হোৱা দিনৰে পৰা। নীৰৱ নিস্তব্ধ যেন নালাগে সময়বোৰ, বুকুৰ ধপধপনি থাকেই যে আজিকালি মোৰ। হৰিণী দুচকুৱে তোমাৰ মোৰ বুকুত পুষ্প পাৰিজাত ফুলাই তুলি, মোৰ হৃদয়ত তোমাৰ বাদে কাৰো হাঁহিয়ে কপনি তুলিব নোৱাৰিল। গোলাপ যেন লাগে তোমাক জানা, দেখিলেই বুকুত সিঁচা প্ৰেমৰ সুবাস। কিন্তু কেতিয়াবা কিয় মোৰ এবুকু মৰমকো নেওচি তুমি গুচি যোৱা উকা কৰি বুকুৰ চৌপাশ। যেনেদৰে গোলাপ পাহ ছিঙিব লওঁতে কাঁইতে বিন্ধে মোৰ দুহাত। লাজুকী লতা যেন তোমাৰ দুগালত, মোৰ বাবে অঁকা সুমথিৰা ৰঙৰ লাজৰ বুলনিত মই যেন বিচাৰি পাওঁ ভাল পোৱাৰ হাতু ৰঙী ৰামধেনু। এক অনামী পচোৱাত যেন মোৰ হৃদয়ৰ কম্পন, অনুভৱ কৰি চালে বুজিবা তোমাৰ নামত কিমান উঠা নমা হয় মোৰ বুকুৰ স্পন্দন। তুমিতো নহয় সৌন্দৰ্যৰ শেষ সীমা, তথাপিও তোমাক বিচাৰো কাষত, কাৰণ ভালপোৱাই ৰূপ নাচাই জানা, ভালপোৱাই জানে কেৱল ভালপোৱাৰ ঠিকনা। মোৰ নীলাজ হিয়াৰ আৱেগবোৰ বুজি পাবানে? চঞ্চল ভাৱবোৰ স্থিৰ কৰিবলৈ তোমাৰ বুকুত ঠাই দিবানে? এবাৰ অনুভৱ কৰিবানে মোৰ অব্যক্ত হেঁপাহৰ হেন্দোলনিবোৰ? পামনে বাৰু মোৰ অনুৰাগী হিয়াৰ ঠিকনা তোমাৰ মাজত? জীৱনৰ শলিতা নজ্বলে নজ্বলে সোণ তুমি নহ'লে।